হেল্ল' এভৰিৱান, বহুত দিনৰ মূৰত মই আহিলোঁ। প্ৰথমতেতো বহুত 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 বেছি চৰি যে ইমান দিন মই নাই আৰু মই আপোনালোকক ভিডিঅ' দিব পৰা নাই, বহুত বহুত ক্ষমা খুজিছোঁ। চ' আজি বহুত দিনৰ মূৰত আহিলোঁ, নিজৰ পাৰ্চনেল কিছুমান কামৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। ত' আজি আপোনালোকক লৈ যাওঁ এখন ঠাইলৈ যাৰ নাম হৈছে ধুবুৰী। তাত মোৰ শ্ব' আছে, আমি গৈ থাকোঁ, এটা ধুনীয়া ব্লগ পাব, এটা ভাল ভিডিঅ' পাব আৰু কিছুমান মেজিকো পাব। ত' যাওঁ ব'লক ধুবুৰী। একচুৱেলি মোৰ কিছুমান পাৰ্চনেল কামৰ কাৰণে মই ভিডিঅ' দিব পৰা নাই, বহুত ভিডিঅ'জ থৈও দিয়া হৈছে বাট এডিটিং কৰিব পৰা হোৱা নাই। ত' আজি অলপ সময় পালোঁ, পাৰ্চনেল কামখিনি এৰি পেলাই আজি আমি ওলাইছোঁ চবেই ধুবুৰীলৈ। মোৰ শ্ব' আছে আৰু আপোনাক গোটেই ব্লগটো দেখাই যাম, জাৰ্ণি, খোৱা বোৱা কেনেকৈ গৈছোঁ, ক'ত শ্ব' কৰিম, গোটেইখিনি আৰু এনজয় কৰিব, ভিডিঅ'টো ভাল পাব। আৰু মোৰ লগত গৈ আছে মোৰ সদায় যোৱা লগৰী জিতু, আৰু পিছফালে আছে পাপু, মুখখন দেখা হৈ। চ' আৰু মোৰ লগত আছে মোৰ বহুত পুৰণি বন্ধু ভাস্কৰ, হাই দিয়া। চ' বহুত দিনৰ পৰা মই যেতিয়া শ্ব' কৰি আছো তেতিয়াৰ পৰাই, কাৰণ এনি টিভি দিনৰ পৰাই আচলতে ভাস্কৰে মোক গাড়ী দিয়ে আৰু নিজৰ মোৰ লগত ওলাই। ত' ভাস্কৰ ক'লো আজি ধুবুৰী যাম, তই ওলা। চ' আমি গোটেইখিনি গৈ আছো ধুবুৰীলৈ, আৰম্ভ কৰিছোঁ গুৱাহাটীৰ পৰা ভিডিঅ'টো। চ' মাজে মাজে দেখাই যাম ভিডিঅ'টো গোটেইখিনি, আৰু মেজিকো হ'ব, আমি মেজিকো দেখাব চেষ্টা কৰিম তাত ধুবুৰীত। চ' আৰু আমাৰ জাৰ্ণি আৰম্ভ কৰিছোঁ ব'লক। আহি পালোহি পলাশবাৰী। মই এই ৰাস্তাটোত প্ৰথমবাৰ আহিছোঁ, মানে মই লাষ্ট আহোঁ আহি পাইছোঁ এয়াৰপৰ্টলৈকে, তাৰপিছত আহি পোৱাহি নাই। এতিয়া পালোহি পলাশবাৰী, ইয়াত আমাৰ গাড়ীত তেল ভৰাইছে। চ' পলাশবাৰীৰ পৰা আমি একদম নন ষ্টপ যাম, অকল আমি অকল লাঞ্চটো কৰিবলৈ ৰ'ম, লাঞ্চ কৰাৰ সময়তে ৰ'ম। গতিকে গোটেইকেইটা আহিছোঁ, ভাল লাগিছে, বহুত দিনত আকৌ ওলাই আহিছোঁ। আৰু এই জাৰ্ণিটোত দেখাই দেখাই যাম কিছুমান বস্তু, আৰু ভাল লাগিছে ৰাস্তাটো, কিন্তু বৰ ধুনীয়া আৰু ৱেডাৰটো খুব ভাল লাগিছে, ঠাণ্ডাও নহয় গৰমো নহয়। চ' ইয়াত তেল ভৰোৱা হ'ল, আমি অলপ ফ্ৰেছ হৈ লওঁ ৱাশ্ৰুমৰ পৰা আহি পেলাই, আকৌ আমি আৰম্ভ কৰোঁ আমাৰ যাত্ৰা। এয়া আমি গৈ আছোঁ, এইটো কি পালোহি, যিটো ছয়গাঁও বকো পাৰ হ'লোঁ। আৰু ইমান ধুনীয়া, দুয়োফালে গছ আৰু মাজতে ৰাস্তাটো, বিৰাট ধুনীয়া, কিবা আপাৰ আছামলৈ গৈ আছোঁ নিচিনা লাগিছে, মজা লাগিছে। ধুনীয়া ৰাস্তাত গৈ আছোঁ, ধুনীয়া ৰাস্তা, বহল ৰাস্তা, আৰু দুয়োফালে গছ, আৰু ঠাণ্ডাও নহয় বৰ বেছি, গৰমো নহয়, আজি ৱেডাৰটো খুব ভাল লাগিছে। আমি আহি পাইছোঁ এখন ধাবাত, বৰ ভোক লাগিছে গোটেইকেইজনৰ। চ' গোৱালপাৰা পোৱাৰ আগে আগে ভাবিলোঁ কিবা এটা পেট পূজা এটা কৰি লওঁ, মজা লাগিব, ভালকৈ পেট চেট ফুল কৰি পেলাই আগবাঢ়িম, নহ'লে চবৰ ভোক লাগি আছে, চব চুপচাপ গাড়ীত বহি আছে, একো জমা নাই। আহি দেখিলোঁ এখন ধাবা আছে ইয়াত, ত' এইখনতে কিবা অলপ খাই পেটটো পূজা কৰি লওঁ ব'লোঁ। খানা আহি গ'ল, খানা কি কি দিছে যিটো, আমাৰ খানা আহি গ'ল, ভেজ চালি আছে, চব্জি আছে, কিবা কিবি আছে, আৰু আমি চবেই খাওঁ, ধুনীয়াকৈ পেটটো পূজা কৰি লওঁ, তাৰপিছত আকৌ আমি আৰম্ভ কৰিম জাৰ্ণি। আমাৰ খোৱা বোৱা সামৰি আমি আটাই আকৌ আৰম্ভ কৰিলোঁ আমাৰ যাত্ৰা ধুবুৰীলৈ। প্ৰাকৃতিক মনমোহা সুন্দৰ পৰিৱেশৰ মাজে মাজে আমি আটাই আগবাঢ়িছোঁ। একদম টোপনিয়াই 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 ফাইনেলি আহি পালোহি আমি ধুবুৰী। তাৰপিছত অলপ সময় লাগিলে বিচাৰোঁতে চিলড্ৰেন্স পাৰ্ক, এতিয়া বৰ্তমান আমি চিলড্ৰেন্স পাৰ্ক উপস্থিত হ'লোঁ। অলপ ভিউটো আমি দেখাই দিওঁ, পিছফালে মোৰ চিলড্ৰেন্স পাৰ্কৰ ডেকৰেশ্যন চলি আছে পিছফালে, ইয়াত আমাৰ শ্ব'টো হ'ব, শ্ব'টো কৰিম, আমাৰ শ্ব'টো আছে 8 বজাৰ পৰা। এতিয়া অলপ যাওঁ, অলপ হোটেলত যাওঁ, অলপ ফ্ৰেছ হওঁ। মই গাড়ীত বহি বহি টোপনিয়াই টোপনিয়াই অৱস্থা বেয়া হৈছে, একাপ চাহ লাগে, ভাল চাহ, গৰম চাহ, তাৰপিছত আমি
চাৰে সাতটা বজাত আকৌ ইয়ালৈ আহিম আমাৰ শ্ব'টো কৰিবলৈ। যাওঁ বোলো এতিয়া চাৰ্কিট হাউচ ধুবুৰী। আমাৰ গেষ্ট হাউচটো ঠিক কৰিছিলে একচুৱেলি চাৰ্কিট হাউচত, বাট চাৰ্কিট হাউচৰ ৰুমকেইটা বৰ ভাল নাপালোঁ, সেইকাৰণে ওচৰতে থকা আৰু এখন হোটেললৈ আহিছোঁ। ভালেই হয়, বেয়া নহয়, ধুনীয়া হোটেল, ভাল লাগিছে, বেয়া নহয়। চ' আমি সাতটা বজালৈকে অলপ ফ্ৰেছ হৈ লওঁ, মুখ হাত ধুই লওঁ, আৰু চাহ তাহ খাই লওঁ, টোপনি টোপনি লাগিছে, অলপ ফ্ৰেছ হৈ লওঁ, তাৰপিছত আমি যাম য'ত শ্ব' হ'ব। হেল্ল' গাইজ, আমি আহি পালোহি আমাৰ শ্ব' কৰা জেগাটো। ইয়াৰ মোৰ মুজ দেখিছে, ভাল লাগিছেনে? তো ইয়াত বহুত ধুনীয়াকৈ সজাইছে, এইটো মেইনলি কিডছৰ কাৰণে পতা হৈছে, ইমান ডাঙৰকৈ ধুনীয়াকৈ বহুত ধুনীয়া ধুনীয়া বস্তু ওলাইছে, বহুত ধুনীয়া ধুনীয়াকৈ মানে ভালকৈ পাতিছে, যদিও প্ৰাইভেট ইভেণ্ট বহুত ধুনীয়াকৈ পাতিছে। চ' আমি চেক কৰি আছোঁ বস্তুবিলাক আৰু শ্ব'ৰ কাৰণে ৰেডি কৰিছোঁ। শ্ব'ৰ সময়ত কিছুমান অংশ দেখাব চেষ্টা কৰিম, আকৌ ভিডিঅ'টো কৰিম। এইদৰে আমাৰ শ্ব'খন শেষ হ'ল আৰু ভালে ভালে শ্ব'খন শেষ হ'ল। মানুহ যথেষ্ট আহিছিলে, ওচৰৰ ধুবুৰীৰ ওচৰৰ মানুহবিলাক কিছুমানে শ্ব'খন চাবলৈ আহিছিলে আৰু কিছুমানে ইভেণ্টটোলৈ আহিছিলে। চ' শ্ব'খন ভালে ভালে গ'ল আৰু চবেই খুব এনজয় কৰিলে, মোৰ খুব ভাল লাগিলে, প্ৰথমবাৰ ধুবুৰীলৈ আহিছিলোঁ। আৰু এতিয়া শ্ব'খন শেষ কৰি আমি গৈ আছোঁ আমাৰ হোটেললৈ। চ' আমি আহি পালোহি শ্ব' কৰি। শ্ব'ৰ সময়ত এজ ইউজুৱেল সদায় কওঁ মই, আজিও কৈছোঁ, শ্ব'ৰ সময়ত যিটো বিজি আছিলে আৰু বাকীকেইজন ল'ৰাও বিজি আছিলে, চ' ভালকৈ ভিডিঅ' কৰা নহ'ল। তাৰপিছত আমি খালোঁ ঠিকছে, তাৰপিছত এতিয়া আহি ৰুমটো সোমাইছোঁ আৰু যিটো অলৰেডি মোতকৈ আগতে আহিলে আৰু যিটোৰ অৱস্থাটো খুব বেয়া, যিটো একদম টোপনিত নিপাল দিছে। মই ক'লোঁ বোলো এটা মেজিক এটা শ্বুটিং কৰোঁ, বাট সি তাৰ একদম টোপনি চকু টান মাৰি ধৰিছে। যদিও আমাৰ বহুত কষ্ট হৈছে, শ্ব'খন কৰাৰ পিছত মই ফ্ৰেছ হৈ গ'লোঁ, মুখ হাত ধুলোঁ, এতিয়া কিবা এটা ট্ৰিক কৰোঁ, চাওঁচোন ট্ৰিকটো কেনেকুৱা। একদম সৰু এটা ধুনীয়া ট্ৰিক এটা দেখাওঁ কাৰ মেজিক। চ' ডেক আছে এজ ইউজুৱেল কাৰ্ডছ, নৰ্মেল কাৰ্ডছ, অলপ ঘূৰাই যাওঁ যিটো মই দেখাই যাওঁ, ঠিক আছে, সকলো নৰ্মেল কাৰ্ডছ। ইয়াৰ পৰা এইদৰে মই যাম যিটো এটা জেগা ষ্টপ বুলি ক'ব, অ'কে, ঠিক আছে, নামটো ষ্টাৰ্ট ষ্টপ, এইখিনিটো কাটি দিছোঁ, এই কাৰ্ডখিনিটো চাই লোৱা, কোনো দেখাব নালাগে, অ'কে, ঠিক আছে, ফাইন। এই কাৰ্ডখন আপোনালোকে চাইছে, বাট মই নাজানো কাৰ্ডখন কি হয়, ঠিক আছে, মই এই কাৰ্ডখন ইয়াত থৈ দিম। নাও এইখন কাৰ্ডখন কি হয় মই চাম, তাৰ আগতে মই দেখাই লওঁ মোৰ ওচৰত আৰু এখন কাৰ্ড আছে, বেলেগ এখন বেলেগ কাৰ্ড, ঠিক আছে, এই বেলেগ কাৰ্ডখন কি হয় আমি চাওঁ, তাৰ আগতে মই এখন চাই লওঁ এখন কি আছিলে, দেখাই দিওঁ ওচৰৰ পৰা, টেন অফ হাৰ্টছ, টেন অফ হাৰ্টছ, ঠিক আছে, অ'কে ফাইন, টেন অফ হাৰ্টছ। আৰু মোৰ ওচৰত এখন আছে এইটো ক্লাছ, এখন দৰকাৰ নাই, বেলেগ এখন কাৰ্ড, ঠিক আছে, ইয়াত থৈ দিওঁ। তো টেন অফ হাৰ্টছখন আছে, এইখন মই এইদৰে ভাঁজ কৰোঁ, ক্লোজ, আকৌ এইদৰে ভাঁজ কৰি দিওঁ, হ'ল। নাও এই ভাজে ভাজে মই এখন কমপ্লিটলি চিনি আছোঁ, ঠিক আছে, এই দুখন আকৌ এনেকৈ লৈ পেলাই মই এইদৰে টুকুৰা কৰিলোঁ, ঠিক আছে, কেইপিচ হৈ গ'ল, চাৰি চাৰি পিচ দেখাই দিয়ে, এক দুই তিনি চাৰি, চাৰি পিচ কাৰ্ড, ঠিক আছে, কমপ্লিটলি কোনো গৰম নাই। সেই চাৰি পিচ কাৰ্ড মই এইদৰে ল'ম আৰু মোৰ হাতত থৈ দিম, তাৰপিছত কি কৰিম, ইয়াৰ ওপৰ কাৰ্ডখন কি আছিলে মোৰ, এচ অফ ক্লাব হয়নে, এচ অফ ক্লাছ, ঠিক আছে, এই চাৰি পিচ কাৰ্ড মই এই এচ অফ ক্লাছখন এইদৰে ঢাকি দিম, তাৰপিছত চাওঁ এইখিনি কাৰ্ড কি হয়, ঠিক আছে, আৰম্ভ কৰোঁ। চ' এই কেতিয়া পিচ কাৰ্ড সুন্দৰভাৱে মই থৈ দিছোঁ, অলপ মেজিক কৰোঁ, কাৰ্ডখিনি লৈ গুচি যাওঁ হাতত ধুনীয়াকৈ,
ঠিক আছে নাও এই কার্ডটিখান এখন কার্ডরে মই কভার করে দিম ঠিক আছে বড়িয়াকে কভার করে দিল চাব পড়া কার্ডটা একেবারে নর্মাল আর কার্ডর কি পিস কত আছে এখন তল কার্ডর তলত না যদি তা ম্যাজিক কর মই চাবা কার্ড কি পিস নাইকিয়া হল আর বেলেগ কার্ড আসলে এখন কার্ড আসলে এস অফ ক্লাবস আর তোমার ফলা কার্ড কি আসলে টেন অফ হার্টস মানে রঙা পানর দহ আর এখন চেঞ্জ হয়ে পেলে অকল জোড়া লাগি রঙা পানর দহ সো এইটো আসলে কার্ড টর্ন এন্ড রিস্টোর অহা করো ভাল পালে এতিয়া মই শুই যাওঁ ধুনীয়াকে ৰাতিপুৱা উঠিম আকৌ গুৱাহাটী যাব লাগিব বহুত কাম আছে গুৱাহাটীত তো এতিয়া শুই যাওঁ ৰাতিপুৱা জাৰ্ণিটো মই আকৌ দেখাম কেনেকৈ গুৱাহাটী পালোঁ ক'ত ক'ত যাম কি কি খাম মন্দিৰটো মন্দিৰ এটা আছে বুলি শুনিছোঁ ন যিটো মন্দিৰটো ভিজিট কৰি যাম যদি সময় পাওঁ তো আজিলৈ শুইছোঁ এতিয়া শুইছোঁ গুড নাইট বাই বাই গুড মৰ্ণিং এভৰিওৱান আমি ৰাতিপুৱা ওলালোঁ 8:30 বজাতে যিহেতু গুৱাহাটীত কাম আছে আমি গোটেইখিনি সোনকালে উঠি পেলাই ওলালোঁ চবেই ভালকৈ শুইছে একচেপ্ট মি মই ৰাতি টুপুৰি নাহিলে গম নাপাওঁ কিয় তো আমি এতিয়া ওলালোঁ গৈ আছোঁ ধুবুৰী ক্ৰছ কৰিম আৰু এতিয়া ধুবুৰীখন এটা ঘূৰিম বুলি ভাবিছিলোঁ কিন্তু সময় বৰ নাপালোঁ চাওঁ এটা মন্দিৰ আছে যাওঁতে যদি সোমাই যাব পাৰোঁ চাই লওঁ বাকী আমাৰ চব পেক পেক চেক কৰা হৈ গ'ল একো খোৱা বোৱাও নাই চাহ একাপ খাই ওলাই আহিছোঁ ৰাস্তাত যদি কিবা এটা পাওঁ আমি খাই ল'ম আৰু এই ট্ৰেফিকৰ মাজে মাজে আমি গৈ আছোঁ এইয়া হৈছে ধুবুৰী টাউন বৰ ডাঙৰ নহয় ইমান বেছি ডাঙৰ নহয় বহুত ঠেক ৰাস্তা খালি বহুত জেম লাগি আছে ধুবুৰী ধুবুৰী টাউন আহি থাকোঁতে বাটত মহামায়া মন্দিৰ পাইছোঁহি আমি চ' ভাবিলোঁ ইমান দূৰ যেতিয়া আহিছোঁ মহামায়া মন্দিৰত অলপ সোমাই যাওঁ অলপ সোমাই আহিছোঁ ভিতৰলৈ মেইন ৰাস্তাৰ পৰা গৈ পেলাই মন্দিৰটো দেখুৱাম আপোনালোকৰ বাহিৰৰ পৰা আমাৰ গোটেইকেইটাৰ এটাও গা ধোৱা নাই ৰাতিপুৱা আমি শুই উঠিয়ে গুচি আহিছোঁ এটাও গা ধোৱা নাই গোটেইকেইটা লেতেৰা হৈ আছোঁ সেইকাৰণে ভিতৰত নোসোমাওঁ বাহিৰৰ পৰা সেৱা কৰি পেলাই অলপ মন্দিৰটো দেখাব চেষ্টা কৰিম যাওঁ বোলক মহামায়া মন্দিৰ বা মানুহবিলাকে দেখোন বেয়া পূজা নকৰো পূজা নকৰো আমি আহি পালোহি মহামায়া মন্দিৰ আৰু বহুত ধুনীয়া ধুনীয়া দোকান দেখিছে মোৰ পিছফালে অহাৰ পিছতে দেখিছে বহুতখিনি মানুহ মাতি মাতি লৈ গৈছে বশিষ্ঠ বা সেইদৰ মন্দিৰৰ নিচিনা আৰু এইটো কামাখ্যা মন্দিৰৰে এটা অংশ বোলে মা কামাখ্যাৰ ইয়াত পৰিছিল চ' এইটো মহামায়া মন্দিৰ হয় বহুত ধুনীয়া ধুনীয়া দোকান দেখিছে পিছফালে মন্দিৰটো আছে আমি তাত ভিজিট কৰিবলৈ মহামায়া মন্দিৰ ভিজিট কৰিলোঁ ভিজিট কৰা হৈ গ'ল চালোঁ ভাল লাগিলে গোটেইখিনি ঘূৰিলোঁ সেৱাও কৰিলোঁ মোৰ ডাঙৰ এটা কাম আহি আছে লাইফৰ বহুত ডাঙৰ কাম এটা হ'বলৈ গৈ আছে চ' তাৰ কাৰণে ভগৱানক প্ৰাৰ্থনাও কৰিলোঁ চ' এতিয়া আমি ওলাইছোঁ পেট পূজাটো অলপ কৰিলোঁ কিবা এটা ব্ৰেকফাষ্ট কৰিলোঁ পাতলাকে ৰুটি চুটি কিবা এটা তাৰপিছত আমি ডাইৰেক্ট গুৱাহাটী যাম ক'তো ৰখা ৰখি নাই একো খোৱা খুৰি নাই মন্দিৰৰ ওচৰতে থকা এখন ধুনীয়া ৰেষ্টুৰেণ্টত সোমালোঁ আৰু তাত টেষ্টি টেষ্টি ইয়াম্মি ইয়াম্মি পৰঠা খালোঁ ভাজিখন খুব ধুনীয়া আছিল টেষ্টি লগতে ধুনীয়া ৰসগোল্লা খাই মজা লাগি গ'ল
আৰু এইদৰে আমি মন্দিৰটো দৰ্শন কৰি আমি আটাইকেইটাই গুৱাহাটী বুলি আগবাঢ়িলোঁ। বৰষুণ পৰিছে, বৰষুণ আৰম্ভ হৈ গ'ল। চাগে গুৱাহাটীৰ ফালে বৰষুণে দি আছে নেকি খবৰ পাইছোঁ। নৰনাৰায়ণ সেতুখনৰ ওপৰেদি আহি আছোঁ, বহুত দীঘল দলং, ফাৰ্ষ্ট টাইম আহিছোঁ, প্ৰকাণ্ড দীঘল দলং। এইদৰে আমি আটাই ঘূৰি মেলি আহি অৱশেষত গুৱাহাটী পালোহি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আহিবলগীয়া বহুত ভিডিঅ' আছে, বহুত মেজিক আছে, বহুত ব্লগ আছে, আপোনালোকে চাই থাকিব। তাৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আজিলৈ আহিছোঁ, বাই বাই।